নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ পাঠ হৈছে সপ্তম শ্ৰেণীৰ ইংৰাজী বিষয়ৰ তৃতীয় পাঠ ফ্ৰম দ্য ডায়েৰী অফ এনি ফ্ৰাংক পাঠটিৰ শব্দ অৰ্থৰ লগতে সম্পূৰ্ণ অসমীয়া ভাঙনি কৰা হ'ব আহা আমি ভিডিঅ'টিলৈ আগবাঢ়ি যাওঁ শব্দ অৰ্থ ডায়েৰী দিনলিপি লেটাৰ পিছত পাব্লিছ প্ৰকাশ পাইছিল ডেথ মৃত্যু কনচেনট্ৰেশ্যন কেম্প ৰাজনৈতিক বন্দী শিবিৰ আৰ্লি প্ৰথম ভাগত চ'ল একমাত্ৰ মেম্বাৰ সদস্য ছাৰ্ভাইভ জীয়াই থকা ৱৰ্ল্ড ৱাৰ II দ্বিতীয় বিশ্বযুদ্ধ দৌ যদিও ছামাৰ গ্ৰীষ্মকাল নেভাৰ কেতিয়াও নহয় ইণ্টেনশ্যন অভিপ্ৰায় ক্ৰিয়েট সৃষ্টি কৰা ৰেকৰ্ড নথিভুক্ত কৰা এক্সপিৰিয়েঞ্চ অভিজ্ঞতা ৱে উপায় পাছ পাৰ কৰা ফ্ৰুইটফুলি ফলদায়কভাৱে হোৱাইল যেতিয়া হাইট লুকুৱা আণ্ডাৰগ্ৰাউণ্ড মাটিৰ তলৰ ছেফ নিৰাপদ ভইচ মাত এক্ৰছ অতিক্ৰম কৰি কণ্টিনেণ্টছ মহাদেশ ডকুমেণ্ট তথ্য ট্ৰেজেডি বিষাদ ৱেক উঠা ৱণ্ডাৰ বিস্ময় অফক'ৰ্ছ অৱশ্যে এলাও অনুমতি দিয়া কণ্ট্ৰল নিয়ন্ত্ৰণ কৰা কিউৰিচিটি জনাৰ হেঁপাহ বিয়েৰ সহ্য কৰা ডাইনিং খোৱা কোঠা ৱাৰ্ম উষ্ম ৱেলকাম আদৰণি আনডু খোলা বা মেলা প্ৰেজেণ্ট উপহাৰ গ্ৰীট অভিনন্দন পচিবলি সম্ভৱতঃ নাইচেষ্ট আটাইতকৈ ভাল বাঞ্চ থোপা পিয়নি এবিধ ফুল থকা উদ্ভিদ এৰাইভ হাজিৰ হোৱা বা উপস্থিত হোৱা মাছ ডম থ্ৰলি সম্পূৰ্ণৰূপে স্পইল্ড নষ্ট কৰা ভেৰিয়াছ বিভিন্ন এমংছ মাজত পাৰ্টি গেম দলীয় খেলা লটছ অফ প্ৰচুৰ পাজল সাঁথৰ জেনেৰেশ্যন বংশধৰ ব্ৰুচ এবিধ অলংকাৰ ৱাজাৰ্ড যাদু গ্ৰেণ্ড বিৰাট ফেটছ গৈ অনা ব্ৰেক অৱসৰ গ' বেক উভতি যোৱা পাল বন্ধু অ'ত অশোভনীয় আইডিয়া ধাৰণা কিপ ৰখা চিম অনুমান হোৱা ইণ্টাৰেষ্টেড আগ্ৰহী আনবজমিং প্ৰকাশ ষ্টিল তথাপি ব্ৰিং আউট প্ৰকাশ কৰা লাইভ পৰি থকা বুৰিত পোত খাই থকা ডিপ গভীৰ হাৰ্ট হিয়া পেচেণ্ট সহিষ্ণু স্লাইটলি সামান্যভাৱে মেলাংকলৈ বিষণ্ণ চিন থুতৰি ফিল অনুভৱ কৰা ব'ৰ্ড বিৰক্ত হোৱা বা আমনি পোৱা লিম্প দুৰ্বল ইভেন আনকি মেক আপ ওৱানছ মাইণ্ড মন স্থিৰ কৰা ন' ডাউট সন্দেহ নাই ইণ্টেণ্ট মন কৰা শ্ব' দেখুওৱা বিয়েৰিং বহন কৰি থকা ফাইন পোৱা কেয়াৰ গুৰুত্ব দিয়া ৰুট গুৰি বা শিপা ৰিজন কাৰণ হেন্স সেয়েহে ইন অৰ্ডাৰ টু উদ্দেশ্যে এনহেন্স আগবঢ়োৱা ৱেইট ৰোৱা চ' লং ইমান দিন ছেট ডাউন পাতি লোৱা চিৰিজ ক্ৰম বেল্ট ফেক্ট উন্মুক্ত তথ্য গ্ৰেস্প বুজি পোৱা ব্লু শূন্য আলবেইট তথাপি আনউইলিংলি অনিচ্ছাকৃতভাৱে স্কেটছ ছবি আঁকা ইন ব্ৰিফ চমুকৈ এয়া আছিল মূল শব্দখিনি এতিয়া আহিল পাঠটো অসমীয়া ভাঙনি ফ্ৰম দ্য ডায়েৰী অফ এনি ফ্ৰাংকৰ ডায়েৰীৰ পৰা A 13-year-old girl in the Netherlands was given a diary for her birthday on June 12, 1942. 1942 চনৰ 12 জুনত নেদাৰলেণ্ডৰ এগৰাকী 13 বছৰীয়া ছোৱালীক তেওঁৰ জন্মদিনত এখনি দিনলিপি দিয়া হৈছিল 2 days later she started writing her diary দুদিনৰ পিছত তাইৰ দিনলিপি লিখিবলৈ আৰম্ভ কৰিছিল
দ্য 13-year-old girl was Annie Frank. 13 বছৰীয়া ছোৱালীজনী আছিল এনি ফ্ৰাংক। born on June 12, 1929, 1929 চনৰ 12 জুনত জন্মগ্ৰহণ কৰিছিল। She was the daughter of Otto H. Frank and her mother was Edith Frank. তাই Otto H. Frank আৰু Edith Frankৰ জীয়ৰী আছিল। The world would not have known her had her diary not been published after death. তাইৰ মৃত্যুৰ পিছত তাইৰ দিনলিপি প্ৰকাশ নোপোৱা হ'লে পৃথিৱীয়ে তাইক নাজানিলেহেঁতেন। Annie Frank died in a concentration camp in early March 1945. 1945 চনৰ মাৰ্চৰ প্ৰথম ভাগত এনি ফ্ৰাংক এটা ৰাজনৈতিক বন্দী শিবিৰত মৃত্যু হৈছিল। Her father Otto Frank was the sole member of the family who survived World War II. দ্বিতীয় বিশ্বযুদ্ধৰ পিছত তাইৰ দেউতাকেই আছিল পৰিয়ালটোৰ একমাত্ৰ জীৱিত ব্যক্তি। তাইৰ দেউতাক অটো ফ্ৰাংকে আছিল একমাত্ৰ জীৱিত ব্যক্তি। Though she had started writing her diary in the summer of 1942, it was never with an intention of creating a record of her experiences during the World War. যদিও তাই 1942 চনৰ গ্ৰীষ্মৰ পৰাই দিনলিপি লিখিবলৈ আৰম্ভ কৰিছিল, তথাপি ই দ্বিতীয় বিশ্বযুদ্ধৰ অভিজ্ঞতাৰ নথিভুক্ত কৰা অভিপ্ৰায় মুঠেই নাছিল। This was a way to pass time fruitfully while hiding from the German army in an underground safe houses. জাৰ্মান সৈন্যৰ পৰা লুকাই ৰাখিবলৈ মাটিৰ তলৰ এটি নিৰাপদ ঘৰত সময় কটোৱাৰ এইটো আছিল আটাইতকৈ এটা ফলদায়ক কাম বা ফলদায়কভাৱে কটোৱা এটা উপায় আছিল। Annie's voice has reached out across continents and generations, and her diary is one of the most important documents of the tragedies of the war. এনিৰ মাত মহাদেশ আৰু বংশ অতিক্ৰম কৰি গৈছিল আৰু তাইৰ দিনলিপিৰ যুদ্ধৰ বিভীষিকাৰ এক উল্লেখনীয় দলিল ৰূপে পৰিচিত হৈছিল। সানডে 14 জুন, আচলতে 14 জুন নহয় 12 জুন হ'ব লাগে, 1942, 1942 চনৰ 12 জুন দেওবাৰ। On Friday, 12 June, I woke up at 6 o'clock and no wonder it was my birthday. জুন শুক্ৰবাৰে মই 6টা বজাত শুই উঠিছিলোঁ আৰু ই মোৰ জন্মদিন হোৱাৰ বাবে বিস্মিত হোৱা নাছিলোঁ বা আচৰিত হোৱা নাছিলোঁ। But of course, I was not allowed to get up at that hour. কিন্তু নিশ্চয়কৈ সেই সময়ত মোক শুই উঠাৰ কোনো অনুমতি দিয়া হোৱা নাছিল। So I had to control my curiosity until a 6:45. গতিকে মই মোৰ জন্মদিনৰ হেঁপাহটোক জনাৰ হেঁপাহটো 7:15 আগলৈকে নিয়ন্ত্ৰণ কৰিব লগা হৈছিল। ইয়াতে এটা কথা দিছে, আনটিল a 6:45, মানে 7 বাজিৰ পিছত আৰু 15 মিনিট, সেইটো বুজাইছে। Then I could bear it no longer and went to the dining room where I received a warm welcome from Morty the cat.
মূৰ্তি মানে হ'ল মেকুৰীটো তাৰপিছত মই আৰু অধিক সময় সহ্য কৰি থাকিব নোৱাৰি খোৱা কোঠালীলৈ গ'লোঁ য'ত মোক মূৰ্তিয়ে মানে মেকুৰীটোৱে উষ্ম আদৰণি জনালে Soon after 7 I went to mommy and daddy and then to the sitting room to undo my present Soon after 7 অতি সোনকালে 7 বজাৰ পিছত I went to mommy and daddy and then to the sitting room to undo my present 7 বজাৰ পিছত মই কি কৰিলোঁ মই মা আৰু দেউতাৰ ওচৰলৈ গ'লোঁ আৰু তাৰ পিছত বহা কোঠালৈ গ'লোঁ আৰু বহা কোঠালৈ গ'লোঁ কি কৰিবৰ কাৰণে উপহাৰবোৰ খুলিবলৈ The first to greet me was you প্ৰথম অভিনন্দন তুমি জনাইছিলা Possibly the nicest of all যিটো সৰ্বোত্তম আছিল সম্ভৱতঃ যিটো সৰ্বোত্তম আছিল Then on the table there was a bunch of roses a plant and some peonies and more arrived during that day তাৰপিছত টেবুলত এটা গোলাপৰ থোপা এটা উদ্ভিদ কিছুমান ফুল থকা উদ্ভিদ আছিল আৰু দিনৰ ভাগত অধিক আহিছিল I got messages of things from mommy and daddy and was thoroughly spoiled by various friends দেউতা আৰু মাৰ পৰা বহুতো বস্তু পাইছিলোঁ আৰু বন্ধুবৰ্গই সম্পূৰ্ণৰূপে মোক শুভেচ্ছা জনাইছিল Amongst other things I was given camera obscura a party game lots of sweets chocolates a puzzle a brooch Tales and Legends of the Netherlands by Joseph Cohen Diaries Mountain Holiday a wizard book and some money আন বস্তুৰ মাজত মোক কি দিয়া হৈছিল মোক দিয়া হৈছিল যে ক্যামেৰা অবস্কুৰা এটা দলীয় খেল এখোপা মিঠাই চকলেট এটা হাতৰ এটা অলংকাৰ বা পিন জোসেফ কোহিনে লিখা টেলস এণ্ড লেজেন্ডছ অন নেদাৰলেণ্ডছ এখনো দিয়া হৈছিল আৰু কি কৈছিল ডেইজিস মাউণ্টেইন হলিডে মানে এখন যাদুৰ কিতাপ আৰু কিছু পইচা Now I can buy the mites of Greece and Rome grant এতিয়া the mites বা myths of Greece and Rome কিনিব পাৰিম এটা মহান শব্দটো কৈছে যে মহান গ্ৰীচ আৰু ৰোম কিনিব পাৰিম Then lice came to fetch me and we went to school তাৰ পিছতে লাই মোক স্কুললৈ নিবলৈ আহিল বা লাই আহিল আৰু আমি স্কুললৈ গলো During break I stood everyone sweets biscuits and then we had to go back to our classes জিৰণিৰ সময়ত মই সকলোকে মিঠাই বিস্কুট ভগাই দিছিলো আৰু তাৰ পিছত আকৌ আমি ক্লাছলৈ যাব লগা হৈছিল Now I must stop এটা মই ৰাখিব লাগিব বা থব লাগিব bye bye we were going to be great pals bye bye আমি ভাল সতীৰ্থ হ'বলৈ ওলাইছো pals মানে সতীৰ্থ বন্ধু তেনিবা আমি ভাল বন্ধু হ'বলৈ ওলাইছো Here is another diary entry date 20 June 1942 1942 চনৰ 20 জুনৰ আন এটা ডায়েৰী পাত ইয়াত দিয়া হৈছে দিনলিপি পাত দিয়া হৈছে 20 জুন 1942 1942 চনৰ 20 জুন I have not written for a few days মই কেইবাদিনো ধৰি লিখা নাই because I wanted first of all to think about my diaries কাৰণ
দিনলিপিৰ বাবে ভাবিবলৈ প্ৰথমতে মই মোৰ দিনলিপি কিনো লিখিম তাকে ভাবিবলৈ ইচ্ছা কৰিছোঁ। আকৌ এবাৰ কৈছোঁ, I have not written for a few days, মই কিছুদিন ধৰি লিখা নাই, because কাৰণ I wanted first of all to think about my diaries, প্ৰথমতে মই মোৰ দিনলিপিখনৰ বিষয়ে ভাবিবলৈ লৈছোঁ বা ইচ্ছা কৰিছোঁ। It's an odd idea for someone like me to keep a diary, মোৰ নিচিনা এজনী সৰু ছোৱালীৰ দিনলিপি লিখাটো বৰ অশোভনীয় কথা বা অশোভনীয় যেন লাগে। Not only because I have never done so before, মই আগতে কৰা নাই কাৰণেই নহয়, but because কিন্তু কাৰণ it seems to me that neither I nor for the matter anyone else will be interested in the unbosoming of a 13-year-old schoolgirl. কি কৈছে, আগতে ডায়েৰী লিখা নাই বাবেই নহয় বা বনোৱা নাই বাবেই নহয় বা কৰা নাই বাবেই নহয়, কিন্তু সেইবাবে কোনোৱে মোৰ প্ৰকাশ কৰা কথাবোৰৰ প্ৰতি আগ্ৰহী নহ'ব। তথাপি তাত still what does the matter, তথাপি তাতেনো কি হ'ল, what does the matter, তাতেনো কি হ'ল। I want to write, মই লিখিব বিচাৰোঁ, but more than that, কিন্তু তাতকৈও I want to bring out all kinds of things, মই সকলোবিলাক উলিয়াই আনিব বিচাৰোঁ, that lie buried deep in my heart, মোৰ অন্তৰৰ ভিতৰত থকা পোত খাই থকা কথাবোৰ, মোৰ অন্তৰৰ ভিতৰত পোত খাই থকা সকলো কথাবোৰ মই প্ৰকাশ কৰিব খোজোঁ। There is a saying that, কথাতে আছে নহয় যে paper is more patient than man, মানুহতকৈ কাগজ বেছি সহিষ্ণু। It came back to me on one of my slightly melancholy days while I sat chin in hand, feeling too bored and limp even to make up my mind whether to go out or to stay at home. মোৰ কিছু বিষণ্ণ দিনত বা আমনি লগা দিনত এইষাৰ কথা মোৰ মনলৈ আহিছিল, যেতিয়া মই থুতৰিত হাত থৈ বিৰক্তি আৰু দুৰ্বল অনুভৱ কৰাৰ বাবে ঘৰতে থাকিম নে ওলাই যাম স্থিৰ কৰিব পৰা নাছিলোঁ। Yes, হয়, there is no doubt that paper is patient, and as I don't intend to show this cardboard covered notebook bearing the proud name of diary to anyone unless I find a real friend, boy or girl, probably nobody cares. হয়, সন্দেহ নাই যে কাগজ মানুহতকৈ সহিষ্ণু, আৰু যিহেতু মই দিনলিপি নামৰ পকা বন্ধা বহীখন কাকো দেখুৱাব নোখোজোঁ, যেতিয়ালৈকে মই এজন প্ৰকৃত বন্ধু নাপাওঁ, সেই বন্ধুজন ল'ৰাই হওক বা ছোৱালীয়েই হওক, যাক কোনেও গুৰুত্ব নিদিয়ে। And now I come to root of my matter, আৰু এতিয়া মই মোৰ আচল কথাটোলৈ আহোঁ বা গুৰিলৈ আহোঁ। The reason for my starting a diary, মই এখন দিনলিপি লিখাৰ আৰম্ভ কৰাৰ কাৰণটোলৈ। It is that I have no such real friend, সেইটো কাৰণটো কি আছিল যে মোৰ কোনো বিশ্বাসী বন্ধু নাছিল। বা তাক আমি এনেকৈও ক'ব পাৰোঁ যে এতিয়া মই মূল কথালৈ আহোঁ যে দিনলিপি আৰম্ভ কৰাৰ কাৰণ হ'ল মোৰ কোনো বিশ্বাসী বন্ধু বা ভাল বন্ধু নাছিল। Hence this diary, গতিকে এই দিনলিপি। In order to enhance in my mind's
the picture of the friend for whom I have waited so long. I don't want to set down a series of belt facts in a diary like most people do, but I want this diary itself to be my friend, and I shall call my friend Kitty. যি বন্ধুৰ বাবে মই ইমান দিন অপেক্ষা কৰি আছিলোঁ, সেই বন্ধুৰ ছবিক মনৰ চকুত আগবঢ়াবলৈ মাইণ্ডছ আই বুলি কৈছে, মনৰ চকু আগবঢ়াবলৈ বেছিভাগ মানুহে লিখা ধৰণে মই কিছুমান উন্মুক্ত তথ্য দিনলিপিত লিখিব নোখোজোঁ। মই দিনলিপিখনকে মোৰ বন্ধু হোৱাটো বিচাৰোঁ আৰু মই ইয়াক কিটি বুলি মাতিম। কিটিটো হৈছে এটা নাম, বন্ধু কিটি বুলি মাতিম। No one will grasp what I am talking about if I am bring my letters to Kitty just out of the blue. So, albeit unwillingly, I will start by sketching in brief the story of my life. কোনেও বুজি নাপায় মই কি কৈছোঁ যদি মই শূন্যৰ পৰা কিটিক ক'বলৈ আৰম্ভ কৰোঁ, তথাপিও অনিচ্ছাকৃতভাৱে মই জীৱনৰ চমু কথাৰে আৰম্ভ কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ পাঠটো এয়াই আছিল। ইয়াৰ পিছৰ ভিডিঅ'টিত আমি পাঠভিত্তিক প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম। ধন্যবাদ।